ভাৰতৰ প্ৰতি চীনা সেনাৰ চৰম শত্ৰুতামূলক মনোভাৱ পুনৰবাৰ প্ৰকাশ পালে। লগতে প্ৰকাশ পালে চীনা সৈনিকৰ বৰ্বৰ চৰিত্ৰও। অৰুণাচল প্ৰদেশৰ ভাৰত চীন সীমান্তৰ নো মেন্স লেণ্ডৰ পৰা 18 জানুৱাৰীত চীনা সৈন্যই অপহৰণ কৰা অৰুণাচলী যুৱক মিৰম তাৰণক কৰা হৈছিল অবৰ্ণনীয় নিৰ্যাতন। চীনৰ সেনাবাহিনী পি এল এৰ বিকৃত মানসিকতাৰ সৈনিকে আনকি 18 বছৰীয়া মীৰাকক দিছিল বিদ্যুতিক চকু। মিৰমৰ পিতৃ অপং তাৰণে এতিয়া প্ৰকাশ কৰিছে এই সমুদায় তথ্য। মিৰমৰ পিতৃয়ে অতি দুখেৰে ইয়াকো প্ৰকাশ কৰিছে যে তেওঁৰ পুত্ৰ এতিয়া শাৰীৰিক আৰু মানসিকভাৱে অতিকৈ ভাৰাক্ৰান্ত। মিৰমে এতিয়া ভালকৈ কথা ক'ব পৰা অৱস্থাত একেবাৰেই নাই। পিতৃগৰাকীয়ে অৱগত কৰিছে যে ভাৰতীয় সেনাৰ হাতত যোৱা 27 জানুৱাৰীত মিৰমক সমৰ্পণ কৰাৰ আগ মুহূৰ্তলৈকে যুৱকজনক কৰা হৈছিল নিৰ্যাতন। মিৰমক এনেদৰে পি এল এৰ সৈনিকে অত্যাচাৰ চলোৱাৰ কথা প্ৰকাশ পোৱাৰ পাছত অৰুণাচল প্ৰদেশৰ লগতে সমগ্ৰ ভাৰতৰ সচেতন নাগৰিক সমাজৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আনহাতে মিৰাকক যে ভাৰতৰ ওপৰত ক্ষোভ পূৰণ কৰাৰ গোপন উদ্দেশ্যেৰে পি এল এৰ সৈন্যই অপহৰণ কৰিছিল, সেয়া এতিয়া যুৱকগৰাকীৰ পিতৃৰ বক্তব্যৰ পৰাই স্পষ্ট হৈ পৰিছে। বাট হেৰুওৱা অৱস্থাত মিৰমক নিজৰ জিম্মাত লোৱা বুলি পি এল এ কৰা মন্তব্য সম্পূৰ্ণ নাটক হিচাপে সম্প্ৰতি প্ৰমাণিত হৈছে। প্ৰকৃততে মিৰম আৰু তেওঁৰ লগত যোৱা বন্ধুজনক একেলগে অপহৰণ কৰিবলৈ প্ৰয়াস কৰিছিল চীনা সৈন্যই। কিন্তু মিৰমক বন্ধুজনৰ চীনৰ সৈনিকৰ হাতত পৰাৰ আগতেই আহিছিল আৰু ঘটনাৰ বিষয়ে অৱগত কৰিছিল ভাৰতীয় সেনাক। পৰৱৰ্তী পৰ্যায়ত ভাৰত চৰকাৰ আৰু ভাৰতীয় সেনাৰ হেঁচাত অৰুণাচলৰ যুৱকজনক মুক্তি দিবলৈ বাধ্য হৈছিল চীনৰ সৈন্যবাহিনী। কিন্তু অৰুণাচলী যুৱকজনক অত্যাচাৰ কৰাৰ জৰিয়তে ভাৰতৰ ওপৰত থকা ক্ষোভ উজাৰিব পাহৰা নাছিল চীনা সৈন্যই। চীনা সৈন্যই কেনেদৰে মিৰমৰ ওপৰত বৰ্বৰতা চলাইছিল সেই বিষয়ে জানিব পাৰি এতিয়া বুকু কঁপি উঠিছে প্ৰতিগৰাকী সচেতন ভাৰতীয়ৰ। অপহৰণ কৰাৰ পাছতেই চকুৰ কাপোৰ বান্ধি যুৱকজনক লৈ যোৱা হৈছিল এটা সেনাৰ শিবিৰলৈ। তাত যুৱকজনৰ দিনটোৰ বিভিন্ন সময়ত পিঠি বুকুত কোবাইছিল বৰ্বৰভাৱে চীনা সৈন্যই। এই সময়ত চীনা সৈন্যক কেইবাবাৰো বৈদ্যুতিক চকু দিছিল অৰুণাচলৰ যুৱকগৰাকী। ইয়াৰ বাবে ভয়ংকৰ যন্ত্ৰণাৰ সন্মুখীন হৈছিল 18 বছৰীয়া যুৱকজন পাই শুদ্ধতাধীন। চীনা সৈনিকসকলক ইমানেই নিঃশংস আছিল যে মিৰমে আহাৰ খাই থকাৰ সময়তো পহাৰ অব্যাহত ৰাখিছিল চীনাৰ সৈনিকে। সকলো সময়তে যুৱকজনৰ চকুত কাপোৰ বান্ধি থোৱা হৈছিল। কেৱল শৌচ প্ৰস্ৰাৱ কৰিবলৈ যোৱাৰ সময়তে চকুৰ কাপোৰ খুলি দিয়া হৈছিল। এজন ভাৰতীয় যুৱকৰ ওপৰত মানৱ অধিকাৰ হননেৰে চীনৰ পি এল এ অৰ্থাৎ চীনৰ সেনাবাহিনীয়ে নিৰ্মম অত্যাচাৰ চলোৱাৰ প্ৰত্যুত্তৰ ভাৰতৰ চৰকাৰ তথা ভাৰতৰ সেনাই কেনেদৰে দিয়ে সেয়া এতিয়া আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয় হিচাপে চিহ্নিত হৈছে। লাডাখৰ গালন উপত্যকাত চীনা সৈন্যক সমুচিত প্ৰত্যুত্তৰ দিয়া ভাৰতীয় সেনাই এতিয়া চীনৰ বিৰুদ্ধে কেনে পদক্ষেপ গ্ৰহণ কৰে সেয়া হৈ পৰিছে অতিকৈ লক্ষণীয়। ভাৰত চৰকাৰে ততালিকে বিষয়টো চীন চৰকাৰক জবাবদিহি কৰিব লাগে বুলিও সচেতন লোকসকলে মন্তব্য প্ৰকাশ কৰিছে। এই মানৱ অধিকাৰ উলংঘনৰ বিষয়টো ভাৰত চৰকাৰে আন্তঃৰাষ্ট্ৰীয় মঞ্চটো উত্থাপন কৰাৰ দৰকাৰ বুলি অভিমত ব্যক্ত কৰিছে সচেতন সমাজে। যি কি নহওক, চীনা সৈনিকৰ নৃশংস চৰিত্ৰ পোহৰলৈ অহাৰ পাছত ভাৰত আৰু চীনৰ মাজৰ সম্পৰ্ক অধিক উত্তেজনাময় কৰি তোলাটো এতিয়া নিশ্চিত হৈ পৰিল আৰু প্ৰাগনিউজ দৰ্শকসকলৰ অৱগত যে 14টাকৈ দিন ধৰি চীনত থকাৰ পাছত অৱশেষত অৰুণাচলৰ পৰা নিৰ্দিষ্ট হোৱা যুৱকজন সুখৈৰে নিজৰ মাতৃভূমিলৈ ঘূৰি আহিল। কিন্তু আজি তেওঁৰ পিতৃয়ে প্ৰকাশ কৰিছে যে চীনৰ সেনাবাহিনীৰ হাতত থকা সময়ছোৱাত অতিকৈ নিৰ্যাতনৰ সন্মুখীন হৈছিল এগৰাকী অৰুণাচলী যুৱক। তেওঁৰ পিঠিত কোপ দিয়া হৈছিল, তেওঁৰ ওপৰত অত্যাচাৰ চলোৱা হৈছিল, আনকি তেওঁক ইলেক্ট্ৰিক শ্বকো দিয়া হৈছিল। এই সমুদায় ঘটনা এতিয়া পোহৰলৈ অহাৰ পাছত ভাৰত চৰকাৰৰ প্ৰতিক্ৰিয়া কি হ'ব সেয়া আটাইতকৈ লক্ষণীয় বিষয়।